প্রকৃতির বিনন্দিয়া রূপত মোহিত পথর পথাচারী কামরূপর বাইহাতা চারিআলিৰ গাছবাড়ি বরডাঙ্গেৰ কুচিৰ পথাৰৰ এটা মনোমোহা দৃশ্যই হাতবাউলটি মাতিছে প্রতিগৰাকী বাতৰুৱাক। বাইহাতা চারিআলিৰ গোরেশ্বৰ সংযোগী পথৰ দাঁতিত এখন পথাৰৰ দৃশ্য কিছুদিনৰ পৰা বিশেষকৈ সামাজিক মাধ্যমত বহুলভাৱে প্ৰচাৰ হোৱা পৰিলক্ষিত হৈছে। হাজাৰ ব্যস্ততাৰ মাজতো পথৰ দাঁতিত বাহন ৰখাই প্ৰতিগৰাকী ব্যক্তিয়ে নামি যায় পথাৰখনলৈ। বহুতৰে হেঁপাহ প্ৰকৃতিৰ সৌন্দৰ্যৰ বুকুত কিছু সময় নিজক বিলীন কৰাৰ। খেয়ালি ফাগুনৰ আগমনৰ সময়ছোৱাতে গাছবাৰীৰ বৰডাঙ্গেৰী কুচিৰ এই পথাৰখনত এবিধ বনজাতীয় ফুল সমগ্ৰ পথাৰখনতে বিয়পি পৰাত প্ৰতিগৰাকী প্ৰকৃতিপ্ৰেমীৰ বাবে এই দৃশ্য এক অতিকৈ নান্দনিক হৈ পৰিছে। আৰু সেই নান্দনিক দৃশ্যৰে শোভাবৰ্ধন কৰিবলৈ বহু পৰ্যটক তাতে গৈ এইদৰে ফটো আদি উঠা দেখিবলৈ পোৱা গৈছে। আমাৰ সাংবাদিকগৰাকীও ৰৈ নাথাকিল, তাৰে দৃশ্যবন্দী কৰিবলৈ উপস্থিত হৈছিল বাইহাতৰ সাংবাদিকগৰাকী শ্ৰীমন্ত দাস। আগবঢ়াম তেওঁ যুগুতোৱা বিশেষ প্ৰতিবেদন। মই উপস্থিত আছো এখন ৰঙীন দলিচাৰ ওপৰত, আৰু এই ৰঙীন দলিচাখন প্ৰকৃতিয়ে ঢালি বাগি দিছে বাইহাতা চাৰিআলিৰ সমীপৱৰ্তী গাছবাৰীৰ ওচৰৰ যি বৰডাঙৰী কুচি পথাৰ, সেই বৰডাঙৰী পথাৰত। আৰু এই বৰডাঙৰী কুচি পথাৰতে এতিয়া দেখা গৈছে এক গোলপীয়া বেঙুনীয়া ৰঙৰ এক ফুলৰ এখন দলিচা। মোৰ কেমেৰা সহযোগে দেখুৱাব কিদৰে এই দলিচাৰ নিচিনা এই হৈ পথাৰখনত ফুলি আছে ভিন্ন ৰঙৰ ফুল, বিভিন্ন বহু ঠাই আগুৰি আছে এই দলিচাখনে। এখন্তেকৰ বাবে হ'লেও একপি চেলফি উঠাৰ বাবে এই দলিচাৰ ওপৰত উপস্থিত আছে। মই তেনেকুৱা এজন যুৱকৰ পৰা জানিব বিচাৰিম ক'ৰ পৰা আহিছে আৰু এই দলিচাখন কেনে লাগিছে। ভাল লাগিছে চাই। মই নৰ্থ গুৱাহাটীৰ পৰা আহিছোঁ। নৰ্থ গুৱাহাটীৰ ক'ত যাব আহিছিলে? এতিয়া আমি এইফালে বিয়া এখন খাব যাবলৈ ৰাস্তাতে দেখা পালোঁ, ভাল লাগিল চাই কিনে। মানে ভিউটো ধুনীয়া হয় এইটো চাইডৰ পৰা আহিলে। কেনেকুৱা প্ৰকৃতিৰ এই প্ৰকৃতিৰ এনেকুৱা মনোমোহা দৃশ্য বুলি ক'ব পাৰোঁ আমি, কাৰণ মানে এনেকুৱা গ্ৰাউণ্ড এনেকুৱা জেগা দেখা নাযায়। এইটো মই প্ৰথমবাৰ দেখিছোঁ। এইটো মানুহবিলাকে মানে এইটো ফ'কাছ কৰিব লাগে বস্তুবোৰ, আমাৰ অসমতে আছে যিহেতু। অন্য এজন যুৱক আছে, মই তেওঁৰ পৰা জানিব বিচাৰিম কেনে লাগিছে এই দলিচাখন। খুব ভাল লাগিছে, খুব ভাল লাগিছে। আমি সঁচাই আপ্লুত হৈছোঁ আজি এই দলিচাখন দেখি, কাৰণ আমি আহি আছিলোঁ বিয়া এখন খাবলৈ। মই গুৱাহাটীৰ পৰা আহিছোঁ, তাৰপিছত আহি হঠাৎ চকুত পৰিলে ইমান ধুনীয়া এখন দলিচা, প্ৰকৃতি ইমান মনোৰম, মানে আমাৰ ৰূপ সজ্জা, তাকে দেখি সঁচাই বহুত আপ্লুত হৈছোঁ, সঁচাই ভাল লাগিছে। কি আহ্বান জনাব যে ৰাস্তাৰে যোৱা পথিকসকলক বা বিভিন্ন জেগাৰ, যে আমাৰ অসমৰ এখন বাইহাতা চাৰিআলি ঠাইখনত এনেকুৱা এখন দলিচা, কি আহ্বান জনাব? হয়, আহ্বান জনাওঁ যে এনেকুৱা প্ৰকৃতি ইমান মনোমোহা সৃষ্টিক যাতে মানুহে ধ্বংস নকৰে। সদায় যেনেকৈ প্ৰকৃতিয়ে আমাক দিছে, আমিও তেনেকৈ প্ৰকৃতিক দি যাতে আমাৰ প্ৰকৃতিয়ে সহায় কৰিব পাৰে, বা প্ৰকৃতিৰ প্ৰতি আমি সদায় এনেকৈ আপ্লুত হৈ থাকিব পাৰোঁ, তাৰ কাৰণে সকলোকে আহ্বান জনাইছোঁ।